বিশ্ব ঐতিহ্য ক্ষেত্র মানাহ রাষ্ট্রীয় উদ্যানে কঢ়িয়াই আনিছে এক সুখবর। রাষ্ট্রীয় উদ্যানখনত বৃদ্ধি পাইছে দেশী বিদেশী পর্যটকৰ সংখ্যা। দুই মাহত 23 লাখ টকাৰ ৰাজহ সংগ্ৰহ কৰিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। এক অক্টোবৰৰ পৰা 30 নৱেম্বৰ পৰ্যন্ত 2 মাহত মানাহলৈ আগমন ঘটিছে প্ৰায় 9,000 পৰ্যটকৰ। ইয়াৰে 353 গৰাকী বিদেশী পৰ্যটক। উল্লেখ্য যে মানাহ ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা। ৰাষ্ট্ৰীয় উদ্যানখনলৈ অহা দেশী বিদেশী পৰ্যটকসকলে উপভোগ কৰিব পাৰিছে বাঘ, গঁড়, হাতী, মহ, বাইচনকে ধৰি বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি ইত্যাদিৰ মুক্ত বিচৰণৰ দৃশ্য। আনহাতে ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী, ভূঞাপাৰা আৰু পানবাৰী ৰেঞ্জ এবাৰ পৰ্যটকৰ বাবে মুকলি কৰাৰ পিছতেই 3টা ৰেঞ্জতে বৃদ্ধি পাইছে পৰ্যটকৰ সংখ্যা। এফালে ডিচেম্বৰ আৰু জানুৱাৰী মাহত মানাহত পৰ্যটকৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি পাব বুলি আশাবাদী মানাহ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। এবছৰ পৰ্যটক বছৰটো আৰম্ভ হৈছে আমাৰ 1 অক্টোবৰৰ পৰা আৰু এতিয়ালৈকে আমাৰ প্ৰায় 9,000 ভিজিটৰ্ছ আহিছে। তাৰপৰা আমাৰ এৰাউণ্ড 353 ফৰেন টুৰিষ্ট আহিছে। আমাৰ ৰাজহ সংগ্ৰহ হৈছে এৰাউণ্ড 23 লাখ। আমি এবাৰ আশাবাদী আমাৰ টুৰিষ্ট ছিজনটো যোনটো পিক ছিজন হয় সেইখিনি আহিছে। ডিচেম্বৰ মাহ আৰু জানুৱাৰী মাহটো আমাৰ মেইন টুৰিষ্টৰ সময় হয় আৰু আমি আশাবাদী যে এবাৰো প্ৰায় টুৰিষ্ট আমাৰ মানসলৈ আহিব, দেখিবি দেখি টুৰিষ্ট আহিব আৰু যাতে আমাৰ মানুহৰ প্ৰকৃতিৰ সৌন্দৰ্য উপলব্ধ কৰিব। আমাৰ টোটেল 9,000 এৰাউণ্ড টুৰিষ্ট এতিয়ালৈকে আহিছে। তাৰপৰা 353 বিদেশী টুৰিষ্ট আছে। হয়, আমাৰ যোনবোৰ টুৰিষ্ট চাফাৰীত গৈছে তেওঁলোকে যথেষ্ট কিছুমান জন্তু দেখা পাইছে। টাইগাৰ চাইটিঙো দেখা হৈছে যথেষ্ট। সেই ভিত্তিত আমি ক'ব পাৰোঁ যে জন্তু জানুৱাৰ হেৰি বাঢ়িছে আমাৰ। তাৰ লগতে আমাৰ এতিয়া ডিচেম্বৰ অহাৰ লগে লগে আমাৰ যোনবোৰ চেঞ্চাছ এক্সাৰচাইজবোৰ আৰম্ভ হ'ব, তাত আমি এটা ক্লিয়াৰ পিকচাৰ গম পাম যে আমাৰ জীৱ জন্তু কিমান আছে, কেনেকুৱা আছে। হয় হয়, এতিয়া আমাৰ আৰম্ভ হৈছে ডিচেম্বৰ মাহটোৱেও আমাৰ প্ৰায় পিক ছিজন আৰম্ভ হোৱাৰ ডিচেম্বৰ জানুৱাৰী। এতিয়া লাহে লাহে টুৰিষ্টবোৰ আহি আছে, আমি আশা কৰোঁ যে আৰু টুৰিষ্ট আহিব এইবছৰ। আমাৰ 3টা ৰেঞ্জ বাঁহবাৰী, ভূঞাপাৰা আৰু পানবাৰীত টুৰিষ্টৰ কাৰণে মুকলি কৰা হৈছে। আমাৰ আপোনালোকে যিহেতু জানেই টিউজডে আমাৰ বাঁহবাৰী ৰেঞ্জটো বন্ধ থকা হয় আৰু সেইদিনাখন ভূঞাপাৰা আৰু পানবাৰী ৰেঞ্জটো টুৰিষ্টৰ কাৰণে খোলা থাকে। তাৰপৰা যথেষ্ট টুৰিষ্ট ভূঞাপাৰা আৰু পানবাৰীৰ পিনেও গৈছে, সেইকাৰণে 3টা ৰেঞ্জতে আমাৰ টুৰিষ্ট এবাৰ আহিছে। হয়, টুৰিষ্টৰ কাৰণে আমাৰ যোনবোৰ ৰাইনো, এলিফেণ্ট, টাইগাৰ চাইটিঙো এবাৰ হৈছে যথেষ্ট। ৱাইল্ড ৱাটাৰ বাফেলো, আমাৰ ইণ্ডিয়ান গঁড় বা বাইচন যোনটো, তাৰ সৈতে সৰু ডাঙৰ চৰাই চিৰিকটি এনেকুৱা বহুত জীৱ জন্তু টুৰিষ্টে দেখা পাইছে এবাৰ। হয় হয়, সদায় ভাল এটা কমেণ্ট দিয়ে যায় আমাৰ টুৰিষ্টবোৰে আৰু এবাৰ আহিলে আকৌ বাৰে বাৰে আহিয়ে থাকে। আমাৰ বহুত টুৰিষ্ট এনেকুৱা আছে যে বছৰে বছৰে আহি থাকে আৰু ডিচেম্বৰ জানুৱাৰী মাহ সময়টোত বেছিকৈ আহে, স্পেচিয়েলি কিছুমান যোনবোৰ দূৰৰ পৰা বাৰ্ড ৱাচিং কৰিবলৈ আহে প্ৰত্যেক বছৰে আহে তেওঁলোক। এবছৰো আহিব,